গৈৰাজত আহি আমি খুবেই দুখিত যে আমি ভবা নাছিলোঁ যে বিটিচিত শান্তি চুক্তি হোৱাৰ এমাহ নহওঁতে আজি এই অৱস্থাটো হ'ব, সঁচাই খুবেই দুখজনক। আৰু এই ক্ষেত্ৰত আমাৰ হাগ্ৰামা মহিলী ডাঙৰীয়া পৰিয়ালে খবৰ লোৱা আহি যিখিনি কথা কৈছে যে এম পি বা তেওঁলোকে চালফাহাটত যিখিনি চিচপাৰ আলফাহাটত বন্দুক থকা বুলি যিখিনি কথা কোৱা বুলি ওলাইছে, মই এতিয়ালৈকে শুনা নাই। এইটো আচলতে খুবেই দুৰ্ভাগ্যজনক, কাৰণ আমি ঘটনাটো যিটো দেখিলোঁ যে স্কুটি মোটামুটি 999 বুলি কৈছে নাম্বাৰ, প্লাছ ফোনত মাতিছে, একেবাৰে মানে কি কয় বুঢ়াই লৈ হয়তো মানে তেওঁক মানে ব্লেংক ৰেঞ্জৰ পৰা, পইণ্ট ব্লেংক ৰেঞ্জৰ পৰা তেওঁক গুলিয়াইছে। এইখিনি তথ্য থকাৰ পিছত তেওঁলোকৰ নিজৰ চৰকাৰ আছে, তেওঁলোকে তসিক ধৰাৰ সলনি তেওঁলোকে নৱশৰণীয়াৰ ওপৰত যদি ব্লেম দিব বিচাৰিছে, মই কৈছোঁ যে তেওঁলোকে মানে ভাবে যে গোসাঁই ঘৰত কোন, মই কল খোৱা নাই। কাৰণ সকলোৱে জানে যে হাগ্ৰামা মহিলাৰী এণ্ড কোম্পানীয়ে বিগত সময়বিলাকত বিটিচি চুক্তি হোৱাৰ পিছতো এনেকুৱা বহু ঘটনাত জড়িত আছে বুলি তথ্য প্ৰমাণো আছে। তেওঁলোকৰ ই এম জি এম পৰ্যন্ত বা এম এল এ পৰ্যন্ত ধৰাও পৰিছিলে। তাৰপিছত তেওঁলোকে আজি তেওঁলোকৰ প্ৰাথমিকৰ সদস্য হ'লেও এজন কৰ্মী হয়, এই ক্ষেত্ৰত তেওঁলোকে মই ভাবোঁ অকল নৱসেনা নহয়, তেওঁলোকে সমগ্ৰ তেওঁলোকৰ পাৰ্টিৰ কৰ্মীখিনিকে ইনচাল্ট কৰিছে আৰু গোটেই বিষয়খিনি এটা পলিটিকেল মানে কি কয় কালাৰ দিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে। আৰু এইটো হ'ল প্ৰকৃত দোষী যাতে বাচি যায়। আৰু আৰু মানে যিখিনি আমাৰ চিজফায়াৰ গ্ৰুপৰ বা আলোচনীয়া পন্থী গ্ৰুপৰ লোক আছে, তেওঁলোকৰ একেবাৰে প্ৰাণজিৎ শইকীয়াৰ পৰা অনুপ চেতিয়াৰ পৰা মিথিংগা দৰমিয়ালৈকে তেওঁলোকতে খুবেই ভাল। তেওঁ মানে প্ৰায় আমাৰ বিৰুদ্ধে তেওঁলোকক টকা পইচা দিয়ে থাকে বা ইয়াত তেওঁলোকে এনেকুৱা ধৰণৰ কিছু হয়তো আড্ডাও পিটিছিলে। গতিকে যদি ইয়াত কিবা ইনভলভমেণ্ট আছে তেওঁলোকে আছে আৰু তেওঁলোকৰ ইংগিতত আছে। মই সেইকাৰণে কৈছোঁ চৰকাৰক যে যিহেতু তথ্য প্ৰমাণ যথেষ্ট তেওঁলোকৰ আছে, তেওঁলোকে ইমিডিয়েট মানে দোষীক কাৰায়ত্ব কৰক। আৰু বিটিচিৰ এই ঘটনাবিলাকত জড়িত কোনো ব্যক্তি কিন্তু ৰেহাই নাপাব, কাৰণ মানে আজি তেওঁলোকে যিখিনি গভমেণ্ট পেটনে যিখিনি পাই আছে বা তেওঁলোকে গভমেণ্ট চলাই আছে, কিন্তু কালি যে সদায় তেওঁলোক নাথাকিতো ফাইনেল, অলৰেডি আমাৰ হাগ্ৰামা মহিলা ডাঙৰীয়া এইবাৰ যোৱাটো ফাইনেলে হৈছে। তেনেকুৱা ক্ষেত্ৰত মই ভাবোঁ এটলিষ্ট মৃতকক সন্মান জনাই, তেওঁলোকৰ কৰ্মীখিনি সন্মান জনাই, আৰু বিশেষকৈ এচেগতে মই মহিলাৰী ডাঙৰীয়া কথাখিনিৰ পৰা মানে আমাৰ কৰ্মীবিলাকে সকলো কৰ্মীয়ে নিশ্চয় গমেই পাইছে, সেইটো বি পি এফ হওক বিজেপি হওক যিয়ে নহওক, যে এই সময়ত কিন্তু এনেকুৱা ধৰণৰ সেইটো খেল হ'ব পাৰে। গতিকে সেইকাৰণে তেখেতসকলক মই আহ্বান জনাইছোঁ, ইলেকশ্যনত এইবাৰ সকলোৱে বিবেক ভোট দিয়ক, তেওঁলোকে কোনো পাৰ্টিৰ গোলাম নহয় আৰু নিজৰ স্বাৰ্থৰ কাৰণে ভোট দিয়ক। যদি নৱশৰণীয়াৰ পাৰ্টিক ভোট দিলে তেওঁলোকৰ ৰাজনৈতিক, আৰ্থ সামাজিক, ভাষী সাংস্কৃতিক অধিকাৰ মানে সুনিশ্চিত হয় বা সুৰক্ষিত হয়, তেতিয়াহ'লে নৱশৰণীয়াক ভোট দিয়ক, নৱশৰণীয়াৰ দলক ভোট দিয়ক। আজি নহয় তেতিয়াহ'লে তেওঁলোকে যি ভাল দেখে তাকে কৰক। মই ক'বলৈ গ'লে চাওক যি ধৰণে কালাৰ দিব গৈছে, মই আচলতে শুনি আচৰিত যে এই ধৰণৰ কথাখিনি এই মুহূৰ্তত এই পৰিয়ালৰ মৃতকৰ পৰিয়ালৰ পৰা যে ক'ব পাৰিব মই এইটো ভবা নাছিলোঁ। মই ভাবোঁ যে তেওঁলোকৰ এটলিষ্ট মানুহৰ যিখিনি আৱেগ, যিখিনি অনুভূতি বা যিখিনি চেণ্টিমেণ্ট, এটলিষ্ট মানৱীয়তা, সেইখিনি বস্তু তেওঁলোকৰ থাকিব লাগে। যদি এইখিনিও নাই, তেওঁলোকে এই ঘটনাটোক য'ত একেবাৰে মানে দূৰ দূৰলৈকে নৱশৰণীয়া কথা ইয়াত আহিবই নালাগে আচলতে, বৰঞ্চ নৱশৰণীয়াক তেওঁলোকে ক্ৰেডিট দিব লাগে। আজি যদি বিটিচিত ঠাণ্ডা হৈছে বা বিটিচিত শান্তি সম্প্ৰীতি আহিছে, সংগঠনবিলাক যে আহিব বাধ্য হৈছে, এইটো কিন্তু নৱশৰণীয়াৰ কাৰণে। আৰু নৱশৰণীয়াৰ ক্ৰেডিট ইয়াত নাই, নৱশৰণীয়াৰ লগত আমাৰ ৰাইজৰ যিটো অংশগ্ৰহণ বা তেওঁলোকৰ যিটো মৌন হ'লেও সমৰ্থন, সেইটোৱে কিন্তু মূল কথা। গতিকে আমাক আচলতে তেওঁলোকে এই সময়ত মানে মালাহে পিন্ধিব লাগিছিল, তেওঁলোকে গামোচা দিব লাগিছিল, আৰনা দিব লাগিছিল। এই সময়ত তেওঁলোকে আমাৰ গাত গোটেই ব্লেমখিনি দি তেওঁলোকে যদি ভাবিছে যে তেওঁলোকে ৰাজনৈতিক বতৰ দি পাৰ হ'ব পাৰিব, এইটো কিন্তু মিছা কথা। গতিকে তেওঁলোকৰ সপোন বা তেওঁলোকৰ ধ্বংসটো অনিবাৰ্য।